আপুনিও ফল'ৰ্ছ ভৰাব খুজি আছে নেকি কিন্তু চেষ্টা কৰিও ফলোৱাৰছ বঢ়াব পৰা নাই যদি ফ'ল'ৱাৰ্ছ ভৰাব পৰা নাই তেতিয়াহ'লে এই ভিডিঅ'টো আজি তেখেতসকললৈ যিসকলে ফলোৱাৰছ বঢ়াব পৰা নাই বলকচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো হৈছে আপোনাৰ মোৰ একাউণ্ট মোৰ একাউণ্টটোৰ ভিতৰত আহি পেলাই ইয়াত দেখিছে পাঁচ হাজাৰ পাঁচশ ঊনচাশীটা মোৰ ফলোৱাৰছ আমি যিকোনো যিকোনো এজনকে ইয়াৰ পৰা আমি চিলেক্ট কৰি পেলাই একাউণ্টত যাম সেইজনক চিলেক্ট কৰিলোঁ কৰি পেলাই আমি ফলোৱাৰছত যাম ইয়াত দেখিছে ফলোৱাৰছত আহিছোঁ আহি পেলাই ইয়াত দেখিছে ইয়াত মোৰ একাউণ্টটো আছে এইটো হৈছে মোৰ ফেচবুক একাউণ্ট আৰু চাইডত ছাইডৰ পিনে দেখিছে ফ'ল' বুলি আছে এইবিলাক এইবিলাক হৈছে আপোনাৰ বেছিদিন হোৱা নাই ফল'ৰ্ছ হ'বলৈ এইবিলাক আমি যিমানটা আমাৰ ফ'ল' ফ'ল' বুলি লিখা আছে সেইকেইটাকে আমি ফলয়িং কৰি দিম যিমানখিনি পাৰোঁ আমি ফ'ল'য়িং কৰি পেলাই আমি ইয়াৰ পৰা বেগ কৰি আহিম বেগ হ'ম হৈ পেলাই আমি এইটো হৈছে মৰ এখন তাত ফলোৱাৰছত যাম গৈ পেলাই ফলয়িঙত যাম এইমাত্ৰ যিকেইটা একাউণ্টত আমি ফ'ল' কৰিছিলোঁ বা ফলয়িং কৰিছিলোঁ সেইকেইটা একাউণ্টত গোটেইকেইটা একাউণ্টতে আমি এটাকৈ মেছেজ কৰি দিম ফল ধান বুলি তেতিয়াহ'লে সেই মেছেজটো চাই পেলাই আপোনাৰ যিকেইটাক আমি ফল ধান বুলি মেছেজ কৰিম সেইকেইটা আপোনাৰ ফলোৱাৰছ হ'ব এনেকৈ আপুনি যিমান পাৰে বঢ়াই ল'ব পাৰিব অতি কম সময়ৰ ভিতৰতে আপুনি ফলোৱাৰছ ভৰাব পাৰিব এই পদ্ধতিৰ দ্বাৰাই ময়ো এনেকৈ ফলোৱাৰছ ভৰাইছিলোঁ এতিয়া আপোনাক লাইভ দেখাম মই যিকেইটা মই ফ'ল' কৰিছিলোঁ সেইকেইটা আপোনাৰ ফলোৱাৰছত মোৰ একাউণ্টত দেখাম আপুনি ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো চাই পেলাই ভাল পায় এটা এটাকৈ শ্বেয়াৰ কৰি দিব যিসকল নতুন একাউণ্ট আছে তেখেতসকলৰ যাতে উপকাৰ হয় বা ফলোৱাৰছ বঢ়াব পাৰে সেয়া দেখিছে আমি যিকেইটাক আমি ফ'ল' কৰিছিলোঁ সেইকেইটা আমি গোটেইকেইটাতে একাউণ্টতে আমি ফল' ধান বুলি মেছেজ চেণ্ড কৰি দিছোঁ সেয়া দেখিছে এতিয়া দেখিছে ফল ফলোৱাৰছ মোৰ এটা বাঢ়িল ঊনষাঠি আছিলে ষাঠি হ'ল আৰু দেখাই আছোঁ আপোনাক কিমানটা মই ভৰাইছোঁ পাঁচ মিনিটতে আপোনালোকে চাই থাকক মই লাইভ দেখাই আছোঁ মোৰ একাউণ্টত ঊনষাঠিৰ পৰা কিমানটা পাঁচ মিনিটত ফলোৱাৰছ ভৰাইছোঁ ইয়াৰ দেখিছে মোৰ একাউণ্টত আহিছোঁ ফলোৱাৰছত ইয়াত দেখিছে মোৰ আছিলে ঊনষাঠিটা পাঁচ হাজাৰ পাঁচশ ঊনষাঠিটা আছিলে কিন্তু এতিয়া হৈছে আপোনাৰ পাঁচ হাজাৰ পাঁচশ এসত্তৰটা এনেকৈ আপুনিও বঢ়াব পাৰে মই যিটো পদ্ধতি দেখাই দিছোঁ এই পদ্ধতিৰ দ্বাৰাই আপুনিও অতি সোনকালে বা অতি কম সময়ৰ ভিতৰতে ফলোৱাৰছ বঢ়াব পাৰিব যদি আজি ভিডিঅ'টো চাই পেলাই ভাল পালে এটাকৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে যেতিয়া আপুনি শ্বেয়াৰ কৰিব তেতিয়া বেলেগৰ যাতে উপকাৰ হয় যিসকলে ফলোৱাৰছ ভৰাব খুজিও ভৰাব পৰা নাই এই পদ্ধতিৰ দ্বাৰাই তেখেতসকলে অতি সহজে ফলোৱাৰছ ভৰাই ল'ব পাৰিব আজিলৈ ইমানে যদি ভিডিঅ'টো চাই পেলাই ভাল পালে লাইক এটাকৈ কৰিব